এজোপা ফুলগছ প্ৰায়সংখ্যক মানুহৰ ঘৰতে দেখিবলৈ পোৱা যায় কিন্তু এই গছজোপাৰ চমৎকাৰীক প্ৰয়োগৰ বিষয়ে বহুত মানুহ জ্ঞাত নহয় পূজা পাঠৰ লগতে বিভিন্ন ধৰণৰ ৰোগ নাশ কৰাৰ বাবেও এই ফুলগছজোপা ব্যৱহাৰ হয় এই ফুলটোৰ নাম হ'ল জবা ফুল আজিৰ এই ভিডিঅ'টো জবা ফুলৰ উপকাৰিতাৰ ওপৰত প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চালে আপোনাৰ কিবা নহয় কিবা কিবা এটা উপকাৰ নিশ্চয় হ'ব এই ফুলজোপা আমাৰ বাবে ঈশ্বৰে দিয়া এক অমূল্য উপহাৰ এইবোৰ কথা ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপুনি নিশ্চয় বুজিব পাৰিব সাধাৰণতে আমাৰ ঘৰৰ আশে পাশে বিভিন্ন ধৰণৰ গছ লতা নিজে নিজেই গজি উঠা দেখা যায় যিবোৰ গছ লতা কিবা নহয় কিবা এটা ৰোগৰ ঔষধ হিচাপে ব্যৱহাৰ হয় কিন্তু আমি এই কথাবোৰ নজনাৰ বাবেই আমি সেইবোৰ গছ লতাৰ পৰা একো লাভ নাপাওঁ কিছুমান ফুল আমি কেৱল পূজা অৰ্চনাত ব্যৱহাৰ কৰে বুলিয়ে ভাবোঁ কিন্তু সেই ফুলৰ গছবোৰে যে আমাৰ ৰোগ প্ৰতিৰোধৰ বাবে তথা আমাৰ ৰোগৰ ঔষধ হিচাপে ব্য ব্যৱহাৰ কৰিব পাৰি সেইবোৰ কথা আমি নাজানো যাৰ ফলত আমি চিকিৎসাৰ বাবে বহুত ধন টকা পইচা খৰচ কৰিব লগা হয় সেই গছ লতাবোৰৰ চমৎকাৰীক লাভৰ বিষয়ে যদি আমি জানিব পাৰোঁ তেনেহ'লে মুহূৰ্ততে আমি বহুত সমস্যাৰ সমাধান পাব পাৰোঁ প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজীলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে ইয়াৰ লাভ সকলোৱে প্ৰাপ্তি কৰিব পাৰে আৰু কমেণ্টটোত জয়মা লক্ষ্মী নিশ্চয় লিখিব প্ৰিয়দৰ্শক যদি আপোনাৰ চাকৰি ব্যৱসায় শিক্ষা স্বাস্থ্য টকা পইচাৰ ক্ষেত্ৰত বহুত সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ এই জবা ফুলৰ হাইব্ৰীড হিচাপে বহুত ৰঙৰ প্ৰজাতি আছে কিন্তু দেশী জবা হিচাপে ইয়াৰ তিনিটা প্ৰজাতি আছে ৰঙা জবা গুলপীয়া জবা আৰু বগা জবা ৰঙা জবাটোক সাধাৰণ ভাষাত ৰক্তজবা বুলিও কোৱা হয় এই জবা ফুলক ইংৰাজীত হিবিচকাচ বুলি কোৱা হয় আপোনাৰ ঘৰৰ আশে পাশে এই ফুলগছজোপা দেখিছে চাগৈ অতি সহজতে দেখিবলৈ পোৱা এজোপা গছ আমি আজি আপোনাক এই ফুলৰ ধাৰ্মিক মহত্বৰ কথা ক'ম লগতে ইয়াৰ ঔষধি গুণৰ বিষয়েও অৱগত কৰা এই গছজোপা য'তেই থাকে তাত সদায় পজিটিভ এনাৰ্জীৰ সঞ্চাৰ হয় তাৰ আশে পাশে যিমান নিগেটিভ এনাৰ্জী থাকে সকলোবোৰ ধ্বংস কৰি পেলায় এই জবা গছে এই গছজোপা ঘৰৰ চৌহদৰ ভিতৰত থকাটো অত্যন্ত শুভ মানা হয় ৰাজমহিনী কবচ আপোনাৰ টকা পইচাৰ সমস্যা আপোনাৰ ব্যৱসায়ৰ সমস্যা আপোনাৰ চাকৰিত হৈ থকা সমস্যা শিক্ষা স্বাস্থ্য প্ৰেম তথা আপোনাৰ বিবাহৰ ক্ষেত্ৰত যিবোৰ বাধাও হৈ আছে এই সকলোবোৰ বাধা আঁতৰি যাব এইটো ৰাজময়িনী কবচ পিন্ধিলে এই ৰাজময়িনী কবচ ধাৰণ কৰিলে আপুনি মানুহক আকৰ্ষিত কৰিব পাৰিব ক'ৰবাত যদি আপোনাৰ টকা ফচি আছে সেই টকা ঘূৰাই পাব আপোনাৰ ধাৰবোৰ পৰিশোধ কৰিব পাৰিব ৰাজময়িনী কবচৰ বাবে স্ক্ৰীণত দিয়া নাম্বাৰত যোগাযোগ কৰক ধন্যবাদ যি ব্যক্তিৰ কুণ্ডলীত ৰবি গ্ৰহ দুৰ্বল হৈ থাকে তেনে ব্যক্তিৰ ঘৰত এই গছজোপা থকাটো অত্যন্ত প্ৰয়োজনীয় ৰবি দুৰ্বল হ'লে সমাজত নাম যশ কীৰ্তি লাভত বাধা হয় সাহস কম থাকে সকলো কামতে বাধা আহি যায় চৰ্ম ৰোগ তথা চকু ৰোগতো ভোগা দেখা যায় বহুত ক্ষেত্ৰত মানহানি হোৱাও দেখা যায় যদি আপোনাৰ কুণ্ডলীত ৰবি গ্ৰহ দুৰ্বল হৈ আছে তেনেহ'লে ঘৰৰ চৌহদত এই জবাফুল গছজোপা আপুনি ৰোপণ কৰিব কুণ্ডলীত মংগলৰ দোষ থকা ব্যক্তিসকলেও ৰক্তজোপা ঘৰৰ চৌহদত ৰাখিব পাৰে তেওঁলোকৰ কুণ্ডলীৰ পৰা মংগল গ্ৰহৰ দোষ নাইকিয়া হৈ যাব এই উদ্ভিদৰ প্ৰতিটো লাভজনক কথা আজি আপোনাক জনাম আপুনি কেৱল ভিডিঅ'টো শেষলৈ চাই থাকিব যদি আপুনি ভিডিঅ'টো শেষলৈ নাচায় তেনেহ'লে জবা ফুলৰ চমৎকাৰীক লাভৰ বিষয়ে আপুনি জানিব নোৱাৰিব জবাৰ শুকান পাত চাহৰ দৰে উতলাই লৈ সেই পানীখিনি চেকনিৰে চেকি লৈ খালে পেটৰ তৎক্ষণাত বিষ ভাল হৈ যায় ইয়াৰ পাতে পেটত থকা পাথৰৰ সমস্যা নোহোৱা কৰি দিয়ে পেটত হোৱা পাথৰৰ বাবে জবাৰ পাত ৰামবানৰ দৰে কাম কৰে ইয়াৰ পাত আৰু ফুলৰ গুৰি আপুনি ঘৰতে প্ৰস্তুত কৰি ল'ব পাৰে সেই পাত আৰু ফুলৰ গুড়িয়ে পেটৰ ভিতৰত থকা যিকোনো পাথৰ ভাঁহি গুৰি কৰি দিয়ে এগিলাচ কুহুমীয়া গৰম পানীত আধা চামুচ পাত আৰু ফুলৰ গুড়ি মিহলি কৰি উতলাই সেইখিনি চেকনিৰে চেকি লৈ সেৱন কৰিলে পেটৰ ভিতৰত হোৱা ৰোগৰ পৰা মুক্তি পাব পাৰি ৰাতিপুৱা একেৰাহে পোন্ধৰ দিন খালে মূত্ৰনলীত হোৱা পাথৰ প্ৰস্ৰাৱৰ জৰিয়তে বাহিৰলৈ ওলাই আহে ইয়াৰ লগতে ইয়ে শৰীৰৰ আইৰণৰ অভাৱো দূৰ কৰে এনেকুৱা বহুত মানুহ আছে যিয়ে আইৰণৰ ঔষধ খায় জবাফুলৰ চাহ বনাই খালে আইৰণৰ সমস্যা তথা ৰক্তহীনতাৰ সমস্যা দূৰ হয় এই চাহ খোৱাৰ পিছত আপোনাৰ শৰীৰত হিমগ্ল'বিনৰ পৰিমাণ তথা তেজৰ পৰিমাণ কেতিয়াও কমি নাযায় লগতে দেহৰ ওজন কমোৱাৰ ক্ষেত্ৰতো জবা ফুল বহুত কাৰ্যকৰী হয় জবা ফুলৰ চাহ বনাই খালে দেহৰ ওজন হ্ৰাস পায় এইবাৰ আপোনাক এই জবা ফুলৰ ধাৰ্মিক মহত্বৰ বিষয়ে ক'ম মা দুৰ্গা বজৰং বুলি এওঁলোকৰ জবাফুল বহুত প্ৰিয় হয় কাৰণ ইয়াৰ ৰং ৰঙা ৰঙা ৰঙৰ যিমানবোৰ ফুল আছে সকলোবোৰ মা দুৰ্গাক সমৰ্পণ কৰা হয় নৱৰাত্ৰিৰ সময়তো এই জবা ফুলৰ চমৎকাৰ দেখিবলৈ পোৱা যায় ভক্তই নিজৰ মনোকামনা পূৰ্ণ কৰাৰ বাবে এই ফুল মা দুৰ্গা মহাবলী হনুমানক অৰ্পণ কৰিব পাৰে যদি কোনোবা ব্যক্তিৰ কুণ্ডলীত মংগলৰ দুখ আছে যাৰ বাবে তেওঁৰ হঠাতে দুৰ্ঘটনা হ'ব পাৰে বিবাহত পলম হ'ব পাৰে তেওঁ ৰক্তহীনতাত ভুগিব পাৰে নাইবা বিবাহৰ পিছত খেলি মেলিৰ সৃষ্টি হ'ব পাৰে সেয়েহে কুণ্ডলীত মংগলৰ দুখ নিবাৰণৰ বাবে ঘৰৰ চৌহদত এজোপা ৰক্তজোপা ৰোপণ কৰিব লগতে এটা ৰক্তজবা ফুল প্ৰত্যেক মংগলবাৰে হনুমানৰ চৰণত অৰ্পণ কৰিব ইয়াৰ ফলত মংগল দুখৰ পৰা আপুনি মুক্তি লাভ কৰিব পাৰিব মংগল দুখ থকা ব্যক্তিসকলে বৈবাহিক জীৱনত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হয় কিন্তু সেই ক্ষেত্ৰত আপুনি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই ঘৰত এজোপা ৰক্তজোপা ৰোপণ কৰক আৰু প্ৰতি মংগলবাৰে শ্ৰী হনুমানৰ চৰণত এটা ৰক্তজোপা ফুল অৰ্পণ কৰিব সকলোবোৰ মংগল দোষ আপোনাৰ দূৰ হৈ যাব এইটো উপায় আপুনি একেৰাহে তিনিমাহ কৰিব আপুনি নিশ্চিত ৰূপত শুভল প্ৰাপ্তি কৰিব পাৰিব এনেকুৱা কৰিলে মংগল গ্ৰহৰ দোষ দূৰ হৈ যোৱাৰ লগতে ভগৱান হনুমানৰ কৃপাও আপুনি লাভ কৰিব পাৰিব জীৱনৰ সকলোবোৰ সমস্যা ভগৱান হনুমানৰ কৃপাত দূৰ হৈ যাব শনিগ্ৰহৰ সমস্যা থকা ব্যক্তিসকলেও হনুমানজীক ৰক্তজবা অৰ্পণ কৰাৰ ফলত শনি গ্ৰহৰ দুখৰ পৰা মুক্তি লাভ কৰিব পাৰিব যদি আপোনাৰ কিবা মনোকামনা আছে তেনেহ'লে একৈছটা ৰক্তজপা লৈ এডাল মালা গাঁঠি মা দুৰ্গা অৰ্পণ কৰিব এই মালাডাল আপুনি শ্ৰী হনুমানকো অৰ্পণ কৰিব পাৰে এই উপায়টো আপুনি ৰাতিপুৱা দহ বজাৰ আগত কৰিব আপোনাৰ সকলোবোৰ মনোকামনা পূৰ্ণ হ'ব তিনিটা মংগলবাৰত আপুনি এইটো উপায় কৰিব প্ৰিয়দৰ্শক জবা ফুলৰ যে এনেকুৱা চমৎকাৰীক গুণ আছে সেয়া চাগে আপুনি জনা নাছিল ভিডিঅ'টো ভাল লাগিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ বাবে এইখিনিয়ে আছিল অহাকালি আকৌ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ